ক'বলৈ গৌৰৱ ফুটিলে ক'বলৈ মন গৈছে যে আমি আজি যিজন শ্বহীদৰ কাৰণে আমি ইয়াত দুখ পাইছোঁহি, সেইজন শ্বহীদ হৈছে আমাৰ চাহ জনগোষ্ঠীয় সম্প্ৰদায়ৰ পৰা অহা এজন শ্বহীদ বেজা বৈষ্ণৱ ওৰফে বিজু বাউৰী। তেখেতৰ ঘৰ আমাৰ এই গোলাঘাট জিলাতে, আমাৰ পৰা বেছি আঁতৰত নহয়। তেখেতৰ ঘৰ আছিলে নুমলীগড়ত, নুমলীগড় বাগিচাত তেখেতসকলৰ পৰিয়াল আছিলে। গতিকে সেইজন শ্বহীদক যদিহে আমি নাজানো, যদিহে আমি আৱিষ্কাৰ নকৰোঁ, তেতিয়াহ'লে তেখেতো অৱহেলিত হৈ বহু বছৰ থাকিলে, কিন্তু তাৰপিছত তেখেতক আৱিষ্কাৰ কৰা হ'ল। আৰু এতিয়া যদি আমি সেইজন শ্বহীদক জানিবলৈ ইচ্ছা নকৰোঁ, আমি জানিবলৈ নিবিচাৰোঁ, তেতিয়াহ'লে নিশ্চয় আমি এজন ভাৰতীয় নাগৰিক হিচাপে আমি দাবী কৰিব নোৱাৰোঁ। গতিকে আমাৰ যিসকলে যিসকল শ্বহীদে স্বাধীনতা আন্দোলনত তেখেতসকলৰ প্ৰাণ ত্যাগ কৰিলে, যিসকল শ্বহীদে এখন স্বাধীন ভাৰত দিলে, স্বাধীন দেশ দিলে, আৰু আজি আমি এনেকুৱা এখন মঞ্চত আমি নিজৰ ইচ্ছামতে চলা ফিৰা কৰিব পাৰিছোঁ, কথা ক'ব পাৰিছোঁ, কাম কৰিব পাৰিছোঁ, এমুঠি অন্ন আমি খাব পাৰিছোঁ, সেইখন দেশত আমি সেইখন মঞ্চত থিয় হৈ আমি নিজকে চিনাকি দিব পাৰিছোঁ, পৰিচয় দিব পাৰিছোঁ। সেইসকল শ্বহীদৰ কাৰণে, সেইসকল স্বাধীনতা আন্দোলনকাৰীসকলৰ কাৰণে, সেইসকল মুক্তিযোদ্ধাৰ কাৰণে, আমাৰ ইয়াত মুক্তিযোদ্ধাৰ পুত্ৰ আছে, আমাৰ যোগেশ্বৰ বৰ আছে, আমাৰ বগীহাট বাগিচাৰ সাধু বৰৰ পুত্ৰ, আমাৰ হিম বৰৰ পৰা আহিছিলে তেওঁ, আমাৰ বোকাহাটৰ মুক্তিযোদ্ধা শইকীয়াৰ জীয়ৰী, তাৰ কমকাৰলৈ তেখেত দিয়া হৈছে। গতিকে আমি গৌৰৱবোধ নিশ্চয় কৰিব পাৰোঁ। মই নিৰ্দিষ্ট বক্তা হিচাপে আপোনালোকে নিবিচাৰিব, মই মাত্ৰ কেইটামান কথা ক'বলৈহে আহিছোঁ। নিৰ্দিষ্ট বক্তা হিচাপে মই নিজকে মই যোগ্য বুলি ভবা নাই, কিন্তু আমাৰ শ্বহীদজনাৰ বিষয়ে যি দুই এটা কথা জানো, সেইকেইটাকে আজি স্মৃতিচাৰণ কৰিবলৈ আগবাঢ়িছোঁ। শ্বহীদ বিজু বৈষ্ণৱৰ পৰিয়াল, তেখেতৰ বংশ, তেখেতৰ ককাক আছিলে শিৱশংকৰ বাউৰী। তেওঁ আহিছিলে ভাৰতৰ বংগদ্বীপৰ পৰা, বাঁকুৰা অঞ্চলৰ পুৰণীয়া জিলাৰ পৰা আহিছিলে। তেওঁক অনা হৈছিলে সেই সময়ত ব্ৰিটিছ সাহসকলে ইয়াত নতুন নতুন বাগিচা কৰিছিলে, আৰু 1859 চনত আমাৰ নুমলীগড় বাগিচাখন তেওঁলোকে খুলিছিলে। আৰু তেতিয়া তাত কিছুমান মানুহ শ্ৰমিক দৰকাৰ হৈছিলে, আৰু তেতিয়া সেই আমাৰ বিজু বৈষ্ণৱৰ ককা আহিছিলে তালৈ কাম কৰিবলৈ। আৰু তাতেই তেওঁলোকৰ এজন পুত্ৰ, এটা কথিত আছে যে পুত্ৰ লৈ আহিছিলে, কিন্তু কোনোবাই কৈ দিয়াত জন্ম হৈছিলে, তেখেতৰ পুত্ৰ আছিলে কালীচৰণ। আৰু এই দেউতাকৰ পিছত কালীচৰণে সেই নুমলীগড় বাগিচাতে চাকৰি কৰিছিলে। আপোনালোকে এতিয়া যেনেকৈ হাতীখুলি বাগিচাত চাকৰি কৰি আছে, নুমলীগড় বাগিচাত সেই সময়ত আমাৰ স্বাধীনতাৰ আগৰ সময়ত তেখেতসকল এই সময়ত আহিছিলে। আৰু তেতিয়া তাৰপিছত তেখেতৰ কালীচৰণৰ তেখেতে ইয়াতে ডাঙৰ হ'ল, ইয়াত তেখেতে যুৱ অৱস্থা পালে, কামত সোমালে, আৰু সেই বাগিচাৰে আন এটা পৰিয়ালৰ বিদ্যাৱতী বাউদীক তেখেতে বিয়া কৰালে। প্ৰথমে বিয়া কৰাইছিলে এগৰাকী, তেখেতৰ নাম আছিলে অষ্টমী, আৰু তেখেতসকলৰ বহুত বছৰলৈকে সন্তান হোৱা নাছিলে, সেইকাৰণে তেখেতে দ্বিতীয় বিবাহ কৰিছিলে বিদ্যাৱতী বাউদী। তাৰপিছত তেখেতৰ এটা আমাৰ কথা হয় যে বিজু বাউৰী বিজু বৈষ্ণৱ হ'ল, তেখেতক কিয় বিজু বৈষ্ণৱ বুলি কোৱা হৈছিলে। তেওঁৰ শৈশৱৰ এটা অভিযোগ চব কম, তেখেতৰ শৈশৱটো এটা চব যে এজন সৰু ল'ৰা বাগিচাত খেল ধেমালি কৰি থকা সৰু ল'ৰা, সেই সময়ত আপোনালোকে জানে যে ব্ৰিটিছে মানুহবিলাকক কেনেকুৱাকৈ অত্যাচাৰ কৰে, কেনেকুৱাকৈ শাস্তি দিয়ে, কথা নুশুনিলে তেওঁলোকে চাবুক লৈ ফুৰে অলপতে হাতত, চাবুকেৰে কোবাই, ল'ৰা হওক বুঢ়া হওক ডেকা গাভৰু কোনো কথা নাই, তেওঁলোকে কথা নুশুনিলেই চাবুকেৰে কোবাইছিলে। সেই সময়ত তেওঁলোকে
সৰু ল'ৰা যেতিয়া আমাৰ বিজু বৈষ্ণৱ যেতিয়া সৰু অৱস্থাত আছিলে, শৈশৱ অৱস্থাত আছিলে, তেওঁলোকে এনেকুৱা সৰু ল'ৰা ছোৱালীৰ মাজত খেল ধেমালি কৰি আছিলে। আৰু খেল ধেমালি কৰি থাকোঁতে তেওঁ কিন্তু বিজু বৈষ্ণৱৰ সৰুৰে পৰা এনেকুৱা এটা মানসিকতা আছিলে, এনেকুৱা এটা স্বাভিমান আছিলে, তেওঁ ব্ৰিটিছ চাহাবসকলক তেওঁলোকে ভাল নাপাইছিলে। সৰু ল'ৰা ছোৱালীয়ে এনেও ভাল নাপায় যে কম কৰিলে দবিয়ালে মৰিয়ালে ভাল নাপায়। তেওঁলোকে দেখিছিলে যে ব্ৰিটিছ চাহাবসকলে ঘোঁৰাৰ ওপৰত উঠি আহিব আৰু মানুহবিলাক কথা নাই কথা নাই চাবুকেৰে কোবাই। গতিকে এই আমাৰ বিজু বৈষ্ণৱৰ শৈশৱৰ পৰাই তেওঁ সেই কথাটো মনত সোমাই গৈছিলে আৰু তেওঁ চাহাবসকলক কিন্তু সন্মান জনাবলৈ নিবিচাৰিছিলে, চালাম নিদিছিলে। এতিয়া আমাৰ নিয়ম আছিলে যে চবেই চালাম দিব লাগিব, যে চাহাব আহে চাহাবক দেখিলে পাৰ হৈ গ'লে তেওঁ চালাম দিব লাগিব আৰু ছাতি মেলি আহিলে ছাতি লগাই দিব লাগিব, ৰ'দ হওক বৰষুণ হওক। কিন্তু সৰু ল'ৰা ছোৱালীবিলাকে চালাম দিব লাগিব। আৰু সেইকাৰণে এদিন কি হৈছিলে, বেজা বৈষ্ণৱে তেওঁ খেলি আছিলে লগৰ ল'ৰাৰ লগত, তেতিয়া এজন চাহাব আহি পেলাই ফালিটি পাৰ হৈ গ'ল, চবেই চালাম দিলে, সৰু সৰু ল'ৰা ছোৱালীয়ে চালাম দিলে, সকলোৱে জানে, কিন্তু বেজী পাৰ্টি নিদিলে। এতিয়া তেওঁ পাৰ হৈ গ'ল, চাহাবে পাৰ হৈ গৈ পেলাই তেওঁ আকৌ উভতি আহিলে, তেওঁ কোন ল'ৰা, কিয় চালাম নিদিলে মোক, তেওঁ সুধিলে দুষাৰ ল'ৰা, কিয় তেওঁ চালাম নিদিলে, তেওঁ একো মোকে নামাত দিলে, মোকে নামাতে কাৰণে তেওঁ খুব কম হৈছে। আৰু সুধিছোঁ স্বস্তিয়াকে যে কোন ল'ৰাই যে কাৰ ল'ৰা, তেওঁ যে কালীচৰণৰ ল'ৰাই, সেই কথাটো এতিয়া বিজু পাৰি দুচানমান চাবুকাৰে মৰিয়াই পেলাই ক'লে যে আজি পাঁচ চালাম নিদি, তাৰপিছত গুচি গ'ল। আৰু কালীচৰণক আনি পেলাই চাহাবে তেওঁক বহুত প্ৰকৰ্থনা কৰিলে যে তোমাৰ কেনেকুৱা ল'ৰা, শিকোৱা নাই তুমি এইবিলাক শিকোৱা নাই কথা। গতিকে তাৰপিছতো কালীচৰণৰ বহুত শাস্তি হ'ল, তেওঁলোকৰ সেই পৰিয়ালৰ প্ৰতি চাহাবসকলৰ এটা বিবেচনা ভাল হ'ল আৰু কালীচৰণকো বহুত মাজে মাজে শাস্তি দিয়া হ'ল। এতিয়া কালীচৰণৰো খং উঠিলে, খং উঠি পেলাই এদিন তেওঁ সেই বাগিচা এৰি থৈ গুচি আহি ইনমূলীকৰণ তাৰ ভিতৰত ধনশ্ৰী নদীৰ ঘাটৰ ওচৰতে তেওঁ মাটি বাঢ়ি লৈ ঘৰ কৰিলে। তাৰপিছতে এই বিজু বাউৰীয়ে তেওঁ তাতে দেউতাকৰ সন্মুখীন তেওঁ তাত সোমালে কাম কৰিলে। তেওঁ কিন্তু কাম কৰিলে যদিও তেওঁ ইমানেই মানে মহাত্মা গান্ধীৰ প্ৰতি আকৃষ্ট হৈছিলে, মহাত্মা গান্ধীৰ স্বাধীনতা আন্দোলনৰ কথা শুনিছিলে, 1921 চনত অসহযোগ আন্দোলন আছিলে, তাৰপিছতে 1930 চনৰ পৰা আইন অমান্য আন্দোলন কৰিছিলে, এই 30 চনৰ কথা তেতিয়া তেওঁ যুৱক, তেওঁ তেতিয়া বৰ কৰালে যুৱক। আৰু তেওঁলোকে এই 20ৰগৰাকী বিদ্যাৱতী বাউৰীৰ মিলনত এজন প্ৰথম সন্তানজনৰ নাম আছিলে লীলা। তেতিয়া তেওঁলোকৰ পৰিয়ালৰ এই যে কালীচৰণৰ যিটো স্বাভিমান আছিলে, পিতৃ যিটো স্বাভিমান আছিলে, যিটো সাহস আছিলে, সেইটোৱে পুত্ৰ বোৱাৰী নাতি সকলোৰে গা ধৰি ৰূপান্তৰণ হৈছিলে। আৰু বিজু বৈষ্ণৱে যিখিনি কৰিছিলে তেওঁলোকে লাইনৰ মানুহৰ মাজে মাজে গৈ এই মানুহখিনিক যে ব্ৰিটিছৰ তলত আমি থাকিব নালাগে, মহাত্মা গান্ধীয়ে যিখিনি কথা কৈছে আমি সেইখিনি কৰিব লাগিব, আমি স্বাধীন হ'ব লাগিব, সেই বাগিচাৰ মানুহখিনিক সেইখিনি তেওঁ দিহা পৰামৰ্শ দিছিলে। আৰু সেইখিনি কৰিবলৈ যাওঁতে পোনপটীয়াকৈ তেওঁ কৰিব পৰা নাছিলে, আৰু সেইকাৰণে তেওঁ কি কৰিছিলে, তেওঁলোকে এখন ধৰ্মসভা জিলা সমিতি গঠন কৰি লৈছিলে আৰু ধৰ্মসভা বুলি কিছুমান সভা পাতিছিলে, ভগৱানৰ কথা আলোচনা কৰিছিলে। তাৰ লগতে মানুহখিনিক মনে মনে তেওঁলোকে স্বাধীনতা আন্দোলনৰ কাৰণে তেওঁলোকক জাগ্ৰত হ'বলৈ কৈছিলে যে আমি স্বাধীন নহয় প্ৰাণী হৈছোঁ, আমি সদায় চামুকৰ কোনো থাকিব নোৱাৰোঁ, আমি ব্ৰিটিছসকলৰ তলত আমি থাকিব নোৱাৰোঁ, আমি স্বাধীন হ'ব লাগিব, সেইবুলি তেওঁলোকে সেই মানুহখিনিক শিকাইছিলে। আৰু সেইকাৰণে তেওঁ বিভিন্ন তেওঁলোকে ধৰ্মসভা কৰিছিলে, মাজে মাজে কিবাকিবি থিয়েটাৰ নিচিনাকৈ পাতিছিলে, আৰু সেইবিলাক চব মানে এই জাগ্ৰত কৰিবৰ কাৰণে যে আমি স্বাধীন হ'ব লাগে, আমি যে কাৰো তেওঁ থাকিব নালাগে, এনেকুৱা কিছুমান কথা লৈ তেওঁলোকে সেইখিনি আলোচনা কৰিছিলে। আৰু তেওঁ যেতিয়া এইখিনি কথাও জানিছিলে, মানে বিজু বৈষ্ণৱ ইমানেই শ্ৰদ্ধাৰ ব্যক্তি, সেই সময়ত এটা কথা চিন্তা কৰিছিলে যে শিক্ষা লাগিব, পঢ়া শুনা কৰিব লাগিব, আমি জানিব লাগিব কিছুমান কথা। আৰু সেইকাৰণে তেওঁ স্কুল এখনো তেওঁ প্ৰতিষ্ঠা কৰি থৈছে বুলি আমি গম পাইছোঁ, ৰৌদা অঞ্চলত এখন প্ৰাথমিক বিদ্যালয় তেওঁলোকে নিৰ্মাণ কৰিছিলে। আৰু সেইখন আমি মহেন্দ্ৰ হাজৰিকা কুমাৰ গাঁও মহুৰা মুখৰ তেখেতৰ মুখত আমি শুনিবলৈ পাইছিলোঁ যে তেওঁ
সেই গুণমন্ত্ৰ দুটা মোক দেউতাৰ কাৰণে মাতিছিলে আৰু তেওঁ তেতিয়া আহিছিলে আমি তেখেতৰ এই কথাবিলাক জানিব পাৰিছিলোঁ। এতিয়া সেই বিজু বাউৰী কেনেকৈ বিজু বৈষ্ণৱ হ'ল, আৰু দুটা কথা আছে। এটা কথা হৈছে যে সেই সময়ত বংগদেশৰ পৰা এই গৌৰীয় এটা মানে হেৰি আহিছিলে, এটা ধৰ্মীয় চৈতন্যদেৱৰ গৌৰীয় এটা ধৰ্ম কথা লৈ ইয়াত অসমলৈ আহিছিলে। তেওঁলোকৰ এই এজন তেওঁলোকৰ গুৰু আহি পেলাই নিমলিগড় এই কালীচৰণ সেইখিনিতে তেওঁলোকক থাকিবলৈ সুবিধা কৰি দিছিলে। আৰু তেওঁলোকে সেই মানুহৰ ঘৰে ঘৰে কীৰ্তন পাঠ কৰিছিলে, কীৰ্তন কৰিছিলে, চৈতন্যদেৱৰ বিষয়ে তেওঁলোকে প্ৰচাৰ কৰিছিলে আৰু ভগৱানৰ বিষয়ে কিছুমান কথা কৈ তেওঁলোকে সেই তেওঁৰ নাম আছিলে ৰামবিহাৰী গোস্বামীদেৱ। গতিকে তেখেতৰ সেই তেখেতৰ দীক্ষা যিসকলে লৈছিলে সেইসকলে কি কৰিছিলে, তেওঁলোকে ৰাতিপুৱাই শুই উঠিয়ে কাম বন কৰি গা পা ধুই তেওঁলোকে চন্দনক লৈছিলে কপালত, আৰু তেওঁলোকে বগা সাজ পোছাক পিন্ধিছিলে। বগা সাজ পোছাক পিন্ধি তাৰমানে ধৰ্মীয় কামত বা ধৰ্মীয় কথাত তেওঁলোকে উন্নতি হৈছিলে। আৰু সেইকাৰণে বিজু বৈষ্ণৱেও সেই গুৰুজনাৰ ফলত তেওঁ শিক্ষা লৈছিলে আৰু তেওঁ সেইখিনি সুবিধা বিচাৰিয়ে ফুৰিছিলে যে কেনে কৌশল কৰি কিমান আমি নতুন নতুন পদ্ধতি উলিয়াই মানুহখিনিক আমি কেনেকৈ স্বাধীনতাৰ কথা কৈ পেলাই আমি তেওঁলোকক আনিব পাৰোঁ সেই কথাটো তেওঁ খুব চিন্তা কৰিছিলে। সেইকাৰণে তেওঁ নতুন নতুন পদ্ধতি উলিয়াইছিলে। সেইকাৰণে তেওঁ চব কৰিবলৈ শিকিছিলে। তেওঁ বীণ বজাইছিলে, বীণ বজাইছিলে, তেওঁ নাম গাইছিলে আৰু সেইকাৰণে তেওঁ সদায় বগা ধুতি, বগা তামিজ আৰু কাণত গামোচা লৈ আছিলে আৰু সেইকাৰণে তেওঁ বৈষ্ণৱ বুলি সেইফালৰ পৰা তেওঁ বৈষ্ণৱ বুলি কোৱা হয়। তাৰপিছত তেওঁ আন্দোলন কৰি তেওঁ যেতিয়া কাৰাগাৰ থাকিব লগা হৈছিলে তেতিয়া তাত এজন আমাৰ মহেন্দ্ৰ মোহন চৌধুৰী আছিলে আৰু সেই সময়ত বহুত এটা কাৰাগাৰত একেলগে আছিলে। আৰু তেতিয়া তাত পীতাম্বৰ দেৱ গোস্বামী বুলি এজন গোসাঁই আছিলে। সেই গোসাঁইজনে কাৰাগাৰৰ ভিতৰতে তেওঁ কি কৰিছিলে, নিত্যম নমিতি কামখিনি কৰিছিলে আৰু তেওঁ ভগৱানৰ প্ৰতি পূজা পাতল কৰিছিলে, নাম গাইছিলে। আৰু তেতিয়া বিজু বৈষ্ণৱেও এইখিনি দেখিবিলাক খুব ভাল পাইছিলে। আৰু তেতিয়া তেওঁ তাৰমানে তেওঁৰ লগতে ফুল তুলসী আনিছিলে, আনি পেলাই তেওঁৰ লগতে নাম গাইছিলে, সেইখিনি কাম কৰিছিলে, নামধৰ্মৰ কথা আলোচনা কৰিছিলে কাৰাগাৰৰ ভিতৰতে। আৰু সেইকাৰণে কোৱা হৈছিলে যে সেই পীতাম্বৰদেৱ গোস্বামীদেৱে তেখেতক সেইকাৰণে বৈষ্ণৱ বুলি মাতিছিলে, গতিকে তুমি একদম বৈষ্ণৱীয়ে হ'লা, তুমি বৈষ্ণৱ হ'লা, গতিকে তোমাক বৈষ্ণৱ বুলিয়ে আমি কম। আৰু সেইকাৰণে তেওঁক বৈষ্ণৱ বুলিও কোৱা হৈছিলে। গতিকে এই দুটা কথাৰ কাৰণে এতিয়া বহুতে প্ৰশ্ন সেইটোৱে হয় যে বিজু বাউৰী নে বিজু বৈষ্ণৱ, আৰু বিজু বৈষ্ণৱ বিজু বাউৰী কেনেকৈ বিজু বৈষ্ণৱ হ'ল, বা বিজু বৈষ্ণৱ মানে তেওঁ প্ৰকৃততে আমাৰ মজুৰৰ মানুহ নে অসমীয়া মানুহ, সেই কথাটো মানুহৰ বহুতৰে সন্দেহ হয়। গতিকে আপোনালোকক সেইখিনি এই কথাখিনি কৈছোঁ মই যে বিজু বাউৰীয়ে বিজু বৈষ্ণৱ আৰু তেওঁ বিজু বৈষ্ণৱ এই দুটা কথাৰ কাৰণে তেওঁ বৈষ্ণৱ হিচাপে স্বীকৃত হ'ল আৰু সেইকাৰণে তেওঁ বিজু বৈষ্ণৱটোৱে আমাৰ চৰকাৰেও স্বীকৃতি দিছে। কিন্তু এইজন বিজু বৈষ্ণৱক ইমানেই ব্ৰিটিছে অত্যাচাৰ কৰিছিলে, তেওঁ গম পাইছিলে যে বিজু বৈষ্ণৱে এইবিলাক কাম কৰি আছে বুলি মনে মনে গম পাইছিলে আৰু সেইকাৰণে তেওঁ এতিয়া ব্ৰিটিছে ধৰাই পেলাই চৰকাৰৰ দোষক পেলাই তেওঁ গ্ৰেপ্তাৰ কৰিছিলে। গ্ৰেপ্তাৰ কৰিছিলে কি কাৰণে, তেতিয়া খুব কানি মদ এইবিলাক খুব চলাই দিছিলে বাগিচাবিলাকত, যাতে শ্ৰমিকসকলে দিনত কাম কৰক, ৰাতি কানি আৰু মদ খাই পেলাই সকলো পগলা হৈ থাকক আৰু টোপনি যাওঁ, ৰাতিপুৱা আকৌ কাম কৰিবলৈ শক্তি পাওঁ আকৌ আহক, সেইটোৱে ভাবিছিলে। বাগিচাৰ মানুহখিনিয়ে মজুৰখিনিয়ে যাতে কোনো বাহিৰা কথা নাজানক, কোনো বাহিৰা লগত সম্পৰ্ক নকৰক, সেই কথাটোৱে তেওঁলোকে ভাবিছিলে। তেতিয়াহে আমি মগ কৰি থাকিব পাৰিম বুলি ভাবিছিলে। আৰু সেইকাৰণে আমাৰ সেই সময়ৰ আন্দোলনকাৰীসকলে ব্ৰিটিছৰ এই নিয়মটো তেওঁলোকে কেনেকৈ নাইকিয়া কৰিব পাৰোঁ, সেইকাৰণে তেওঁলোকে কানি মহল, মদ মহল এইবিলাক উঠাবৰ কাৰণে এইবোৰ নাইকিয়া কৰিবৰ কাৰণে চেষ্টা কৰি আছিলে। আৰু সেইকাৰণে তেওঁলোকে কানি মহলৰ আগত, মদৰ মহলৰ আগত পিকেটিং কৰিছিলে আৰু পিকেটিং কৰাৰ কাৰণে
তেওঁলোকক সেই নেতৃত্ব দিছিলে আমাৰ গোলাঘাটৰ শংকৰ বৰুৱাৰ নেতৃত্ব। গোলাঘাট জিলাৰ গোটেই মুক্তিযোদ্ধাসকলে এই নেতৃত্ব লৈ পেলাই তেওঁলোকে মাজে মাজে মনোৰমত আৰু কাঙি মহলত তেওঁলোকে পিকেটিং কৰিছিলে আৰু পিকেটিং কৰাৰ কাৰণে তেওঁলোকক আমাৰ চৰকাৰে তাৰমানে ব্ৰিটিছে তেওঁলোকক জেল খাদ্যলৈ পঠাইছিলে। এবাৰ বহুত ডাঙৰকৈ গোলাঘাট জিলা গোটেই গোলাঘাট জিলাৰ মুক্তিযোদ্ধাসকলৰ তাত পিকেটিং হৈছিলে আৰু তেতিয়া তেওঁলোকক সকলোকে গ্ৰেপ্তাৰ কৰিছিলে আৰু গ্ৰেপ্তাৰ কৰাৰ পিছত গধূলি আকৌ এৰি দিছিলে। তাৰপিছতো কিন্তু আমাৰ বিজু বাউৰীয়ে মনে মনে তেওঁ বাগিচাবিলাকলৈ গৈ গৈ বাগিচাবিলাকত তেওঁলোকে এইখিনি কৰিছিলে আৰু আমি শুনিবলৈ পোৱা মতে সেই সময়ত এল পি স্কুলবিলাকত আমিও আগতে পাইছিলোঁ যে পেঞ্চিলবিলাক যিবিলাক মাটি পেঞ্চিল আছিলে পেঞ্চিলৰ মানে বহুত বেছি দিয়া নাছিলে গতিকে পেঞ্চিলবিলাক টুকুৰা হৈ গ'লে ধৰিবলৈ দিগদাৰ। সেই ধৰিবলৈ দিগদাৰ কাৰণে টুকুৰাবোৰ কি কৰা হয় বাঁহৰ সৰু সৰু চুঙি ভৰাই পেলাই কৰে। এতিয়া ল'ৰা ছোৱালী বা এতিয়া মানুহে নাজানে এই চুঙিত ঘূৰাই পেলাই লিখা খেলা কৰে। গতিকে সেই চুঙিবিলাকৰ ভিতৰত এই যে আন্দোলনকাৰীসকললৈ মানে বাৰ্তা কেনেকৈ খবৰ কেনেকৈ পঠাব সেই চুঙিবিলাকত সৰু সৰু কাগজে লিখি পেলাই চুঙিৰ ভিতৰত ভৰাই দিয়ে আৰু ল'ৰা ছোৱালীবিলাকে সেইবোৰ ঘৰলৈ নিয়ে মাক বাপেকবিলাকে সেইবিলাক উলিয়াই পেলাই চাই দিয়ে দিছে আকৌ সেইখিনি উলিয়াই পেলাই দিয়ে এনেকৈ তাতে গুঠি কৰি তেওঁলোকে কৰিছিলে। তেতিয়া তাৰপিছত ঊনৈছশ তেনেকৈ আন্দোলন কৰি তেওঁ ভাগৰি পৰিছিলে আৰু তেওঁ বিজু বৈষ্ণৱক এবাৰ গ্ৰেপ্তাৰ কৰি ব্ৰিটিছে তেওঁ কি কৰিছিলে আন্দোলন নকৰিবৰ কাৰণে শাস্তি দিছিলে কেনেকৈ জানেনে পুখুৰীত ঠাণ্ডা দিন পুখুৰীত তেওঁ ঠাণ্ডা পানী জুবুৰিয়াই তেওঁ পানীত ঠাণ্ডা জুবুৰিয়াই জুবুৰিয়াই তেওঁ উলিয়াই আনিছিলে আনি কলঘৰৰ বাগিচাৰ কলঘৰৰ ফুটাত বান্ধি লৈ তেওঁ চাপৰে কোবাই কোবাই এৰি থৈ গৈছিলে ভাবিছিলে মৰি গ'ল কিন্তু তেওঁ অৱস হৈ পৰিছিলে। তাৰপিছত আকৌ কোনোবা দুই এটা মানুহে ভয়ে ভয়ে আহি পেলাই চাহসকল যেতিয়া গুচি গ'ল ভয়ে ভয়ে আহি পেলাই তেওঁ ঘূৰি মেলি আনি শুশ্ৰূষা কৰিলে আৰু তেতিয়া তেওঁ অলপ আকৌ জি উঠিলে ভাল হ'ল আৰু ভাল হোৱাৰ পিছত তেওঁ আকৌ আন্দোলন কৰিবলৈ লাগিলে। এনেকৈ আন্দোলন কৰোঁতে ঊনৈছশ বত্ৰিছ চনৰ ফেব্ৰুৱাৰী মাহত ঊনত্ৰিছ তাৰিখে এটা ডাঙৰ পিকেটিং হৈছিলে আৰু সেইদিনাখনে তেওঁ গ্ৰেপ্তাৰ কৰি ছমাহ জেললৈ পঠিয়ালে। তেওঁ ইতিমধ্যে বহুতখিনি দুৰ্বল হৈ পৰিছিলে শাস্তি খাই পাই তাৰপিছত তেওঁ সেই ঊনত্ৰিছ তাৰিখত গ্ৰেপ্তাৰ মাত্ৰ তেওঁ জেললৈ পঠিয়ালে আৰু তেতিয়া যোৰহাটত জেল আছিলে যোৰহাট জেললৈ তেওঁ পঠিয়ালে। যোৰহাট জেলত গৈ তেওঁ তাত বহুত ৰোগ হ'ল বিভিন্ন ৰোগ হ'ল তাতো তেওঁলোকে আৰু সেইখিনি মানুহক এটা শিয়াল কুকুৰৰ সৈতে ৰাখিছে জেলৰ ভিতৰত একেলগে বহুত মানে আন্দোলনকাৰীক ৰাখি থয় তাত তেওঁলোকক কেনেকৈ খাবলৈ দিয়ে কেনেকৈ তেওঁলোকক মানে প্ৰস্তাৱ পায়খানা কৰে বা গা পা ধোৱা কথাটো নাই গতিকে বহুত মানুহৰ ৰোগ হৈছিলে আৰু সেই ঊনৈছশ ত্ৰিছ চনৰ এক ফেব্ৰুৱাৰী দিনা আমাৰ আন এগৰাকী শ্বহীদ আমাৰ ইয়াৰে কংকা অঞ্চলত নুমলীগড় অঞ্চলত কংকা অঞ্চলৰ গাড়ীকী দাস তেওঁ মহিলা আছিলে তেওঁকো গ্ৰেপ্তাৰ কৰি পেলাই তাত থৈছিলে। তেওঁ কিন্তু সন্তান সম্ভৱা আছিলে তেওঁ প্ৰেগনেঞ্চি আছিলে তেতিয়াও কিন্তু তেওঁ ৰেহাই নিদিছিলে তেওঁ তেওঁক ভৰাই পেলাই শাস্তি দিছিলে। গতিকে এইকেইজন শ্বহীদে আমাৰ জিলাখনৰ এইকেইজন শ্বহীদে সেইখিনি ত্যাগ কৰিছিলে। বিজু বাউৰী হওক আমাৰ পিছত ঊনৈছশ বিয়াল্লিছ চনৰ আমাৰ কমলা মিৰিয়ে হওক বা আমাৰ গাড়ীগীত আছে হওক এই সকলোকে ব্ৰিটিছে কি কৰিছিলে যেতিয়া বেছি ৰোগ হৈ যায় তেওঁলোকক তেতিয়া কয় যে তোমাক জেলৰ পৰা আমি বাহিৰলৈ উলিয়াই দিওঁ তোমাকে যদি লিখি দিয়া চহী কৰা যাৰ দিপা আমি আন্দোলন নকৰোঁ কিন্তু কোনো এজন শ্বহীদে সেইখিনি কৰা নাছিলে বেজাবাৰীও কৰা নাছিলে তেওঁ তেওঁকো কৈছিলে যে চহী কৰি দিয়ক আমি তোমাক জেলত বাহিৰলৈ উলিয়াই দিওঁ সেয়ে তেওঁ নকৰিলে আৰু তাতেই তেওঁ এই যোৰহাট জেলতে মৃত্যুবৰণ কৰিলে। এতিয়া কোনো লিখিত কথা নাই যে তেওঁৰ মৰাশটো তেওঁলোকে সৎকাৰ কৰিলেনে ক'ৰবাত ফুটি থ'লেনে ক'ৰবাত জ্বলাই দিলেনে কোনো কথা নাই
এইবিলাক তেওঁলোকে কৰিছে কি কৰিছে সেয়া মই কোনেও নাজানে। আমি এবাৰ যোৰহাটলৈ গৈছিলোঁ তেখেতৰ সেই কথা জানিবৰ কাৰণে, আৰু তেতিয়া তেওঁলোকে ক'লে যে পুৰণা ঠাইখিনি এতিয়া আমি বিচাৰি পোৱা নাই, গতিকে পানী আমি আপোনালোকক আকৌ দিম। আমি এতিয়া সেইটো চেষ্টা কৰি আছোঁ এই যোৰহাটৰ প্ৰাকৃতিকৰ যিখিনি অৰিজিন বস্তুখিনি আনিবৰ কাৰণে বা তেওঁলোকে দেখুৱাত সৎকাৰ কৰিছিলে তাৰ মাটি আনিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। গতিকে এই বিজু বৈষ্ণৱৰ তেওঁলোকৰ পৰিয়ালটো বিজু বৈষ্ণৱৰ পাছত যেতিয়া বিজু বৈষ্ণৱক তেখেতসকলে গ্ৰেপ্তাৰ কৰি চলা জেল দিলে, তেতিয়া তেওঁৰ পত্নী বিদ্যাৱতী বাউলী, বিদ্যাৱতী বাউলীও আগৰ পৰাই স্বামীৰ লগত পঢ়িয়ে আছিলে, তাৰপিছত তেওঁৰ আৰু বেছি খং উঠিলে, সেইকাৰণে মহিলাসকলৰ মাজত তেওঁ আকৌ আন্দোলনৰ কাৰ্যসূচী কৰিবলৈ লাগিলে, তেওঁ পিকেটিং কৰিবলৈ লাগিলে, তেওঁ শোভাযাত্ৰাত অংশগ্ৰহণ কৰিলে, আৰু এনেকৈ বিদ্যাৱতী বাউলীকো তেওঁলোকে গ্ৰেপ্তাৰ কৰিলে। গ্ৰেপ্তাৰ কৰিলে কৰিলে কিন্তু একেলগে দুয়োজন স্বামী পত্নীক একেলগে নাৰাখি পেলাই বিজু বাউলী যোৰহাট জেলত ৰাখিলে আৰু বিদ্যাৱতী বাউলীক তেওঁ কাছাৰ জেললৈ পঠিয়াই দিলে। আৰু আটাইতকৈ মৰ্মান্তিক কথা যে তেওঁলোকৰ পৰিয়ালত বিদ্যাৱতী বাউলীও নাজানে বিজু বাউলী কেনে অৱস্থাত আছে, বিজু বাউলীও নাজানে যে তেওঁৰ পত্নী কেনে অৱস্থাত আছে। বিজু বাউলীয়ে যেতিয়া মৃত্যু হ'ল মৃত্যুৰ খবৰো তেওঁলোকে কাকো নিদিলে, আৰু যেতিয়া জমা জেলৰ পৰা ওলাই অহাৰ পিছত বিদ্যাপতি বাউলীয়ে কাছাৰৰ পৰা অহাৰ পিছত তেওঁ গম পাইছিলে তেওঁৰ স্বামী ঢুকালে, তেওঁ একোৱেই কৰিবলৈ নাপালে। গতিকে অতি মৰ্মান্তিক কথা, আৰু তেওঁৰ পুত্ৰ আমাৰ লীলা বাউলীয়েও তেতিয়া সেই মাক দেউতাকৰ লগতে আন্দোলন কৰি তেওঁ এজন মুক্তিযোদ্ধা। এতিয়া আমাৰ বিদ্যাপতি বাউলী মুক্তিযোদ্ধা হ'ল, আমাৰ লীলা বাউলী মুক্তিযোদ্ধা হ'ল, কিন্তু আমাৰ শ্বহীদ আমাৰ বেজা বৈষ্ণৱ আমি শ্বহীদ হিচাপে তেখেতক পালোঁ। এতিয়া তেখেতক উদ্ধাৰ কৰিলে কোনে? আমাৰ পাছত 1942 চনত শ্বহীদ হোৱা কমলা মিৰিও বহুখিনি চৰকাৰীভাৱে স্বীকৃতি পালে, আমাৰ কুশল কোঁৱৰেও পালে, সেইসকল 1942 চনৰ শ্বহীদ আছিলে। কিন্তু এই 1932 চনৰ এইকেইজন শ্বহীদৰ গাৰিকী দাস হওক আমাৰ বেজা বৈষ্ণৱ হওক, এইসকলে কিন্তু যিটো স্বীকৃতি পাব লাগে সেইটো স্বীকৃতি নাপালে। কিন্তু এটা সুখৰ খবৰ, আমাৰ এই গৌৰৱৰ কথা যে যেতিয়া গোলাঘাট জিলাৰ আমাৰ পূৰ্ব অসমতে যেতিয়া স্বাধীনতা দিৱসৰ সোণালী জয়ন্তী উদযাপন কৰিলে, তেতিয়া গোলাঘাট জিলা প্ৰশাসনৰ দ্বাৰা এই তালিকাৰ পৰা যোৰহাট জিলাৰ তালিকাৰ পৰা তেওঁলোকে এই দুজন শ্বহীদৰ নামো পালে। আৰু পোৱাৰ পিছত আমাৰ গোলাঘাট প্ৰশাসনে এতিয়া আমাৰ শংকৰ বৰুৱাৰ পুত্ৰ ডাক্তৰ অজিত বৰুৱা তেখেতো সেই সমিতিখনত আছিলে, স্মৃতিৰক্ষা সমিতিখনত, তেতিয়া তেখেতে সেই প্ৰশাসনক কৈ পেলাই এই আমাৰ সন্মুখত যি সদৰ থানৰ সন্মুখত যিখন স্মৃতিস্তম্ভ আছে সেই স্মৃতিস্তম্ভত তেখেতসকলৰ নামটো অন্তৰ্ভুক্ত কৰিলে। আমাৰ বিজু বৈষ্ণৱ বেজা বাউলী ওলফে বিজু বৈষ্ণৱ আৰু গায়িকী দাসৰ এই দুজন শ্বহীদৰ নামটো উল্লেখ কৰি থৈছে, আৰু আমি সেই স্মৃতিস্তম্ভত থাকি পেলাই আমি হিচাপে খুব সুখী হৈছোঁ। আমি সেইখিনি কথা আমাৰ অজিত বৰুৱাই সেইখিনি তেখেতে ব্যৱস্থা ল'লে কাৰণে সেইখিনি আমি দেখিবলৈ পালোঁ বা আমি এতিয়া জানিবলৈ পাইছোঁ। আৰু আমাৰ নুমলীগড় পাৰঘাটতে যে তেখেতৰ ঘৰ আছিলে, তেখেতসকলৰ পৰিয়াল আছিলে, তেতিয়া তেওঁৰ পুত্ৰ আছিলে লীলা বাউলী, তেতিয়া আমাৰ বোকাহাটৰ পৰা আমাৰ নিজৰা বৰঠাকুৰ, ভৰ ৰবি দাস আৰু ৰঞ্জন কালিন্দী এই তিনিজন ৰাজু ৰাজুৱাই এইকেইজনে প্ৰথমবাৰ তেখেতসকলৰ সেই পাৰঘাটৰ গৃহলৈ গৈ তেতিয়া লীলা বাউলী জীয়াই আছিলে, তেখেতসকলক গৈ সেইখিনি কথা সুধিছিলে। তেওঁৰো কথাবোৰ তেতিয়া অলপ বয়স হ'ল, ইমান কথাবোৰ মনত নাছিলে, ভালকৈ ইমান ক'ব নোৱাৰিছিলে, কিন্তু এইটো নিশ্চিত হ'ল যে তেওঁলোকৰ পাৰঘাটৰ সেয়ে তেওঁলোকৰ একেবাৰে স্থায়ী ঘৰ আছিলে আগৰ, আৰু তেওঁলোকৰ বংশ পৰিয়াল তাতে আছিলে, আৰু তেওঁ এতিয়া জীয়াই আছে। কিন্তু পিতৃ মাতৃ যে বিজু বৈষ্ণৱ বিদ্যাপতি বাউলীয়ে যে মৃত্যুবৰণ কৰিলে, ত্যাগ কৰিলে দেশৰ কাৰণে, স্বাধীনতাৰ কাৰণে, সেইখিনি আমি নিশ্চিত হ'বলৈ পাৰোঁ। আৰু তাৰ পাছতে আমাৰ কাৰণত আমাৰ স্মৃতিৰক্ষা সমিতি গঠন হৈছে,
আৰু স্মৃতি ৰক্ষা সমিতি গঠন হোৱাৰ পাছত আমি বহুত চেষ্টা কৰি বহুত কষ্ট কৰি আমি তেখেতৰ স্মৃতি স্থান হ'ব বা তেখেতক আমি ঘূৰিয়াই আনিবৰ কাৰণে তেখেতক প্ৰচাৰ কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ আৰু তাৰে কাৰ্যসূচী হিচাপে আমি বছৰে বছৰে তেখেতৰ মৃত্যু তিথিটোত এনেকৈয়ে মানুহখিনিক জনাবৰ কাৰণে বহুত মজদুৰ মানুহে দুখ লাগে আমাৰ কেতিয়াবা যে বহুত আমাৰ মজদুৰ মানুহে কয় যে এওঁলোকে এই নিজৰ কথাবোৰ কল্পনা আছে যে এওঁলোক মজদুৰৰ কি হয় যে তেওঁলোকে যে আমাৰ এই মজদুৰ মানুহকেইজনৰ কাৰণে এনেকৈ লাগি আছে কৰি আছে কি কথা আচলতে একো কথা নাই একো স্বাৰ্থ নাই তাত আমি মাত্ৰ এজন শ্বহীদ যে আমাৰ অঞ্চলৰ এজন শ্বহীদ আৰু যিটো জনগোষ্ঠী যা জনগোষ্ঠী যিটো জনগোষ্ঠী আজিও এই 2023 চনৰ আজিও এই 14 জুনৰ তাৰিখলৈকে যি মালিকী শব্দ তেওঁলোকে ভোগ কৰি আছে মালিকী শব্দৰ তলত থাকিবলগা হৈছে আজিও সেয়া একে অৱস্থা হৈ আছে আজিও কোনো আমাৰ চাহ জনগোষ্ঠী মানুহে বহুত নেতা ওলাইছে বহুত আমাৰ সংগঠন হৈছে কিন্তু তেখেতসকলৰ আজিলৈকে যিটো পাৰিশ্ৰমিক তাকেতো আমি সঠিক ৰূপত পঢ়াব পৰা নাই তেখেতসকলৰ যিটো দৰমহা সেইটো আমি পঢ়াব পৰা নাই কিয় আজি আমাৰ এই চাহ জনগোষ্ঠী মানুহৰ কিমানজন লেখক ওলাইছে কিমানজন সাহিত্যিক ওলাইছে কিমানজনে সমাজৰ কাম আমি সংগঠন কৰিছোঁ আমি এইবিলাক কাম কিছুমান কৰিছোঁ কিন্তু আমাৰ তেনেকুৱা প্ৰতিষ্ঠিত আমি মানুহ হিচাপে আমি কিমানজনক আমি উলিয়াই দিব পাৰিছোঁ গতিকে আমাৰ সেই চাহ জনগোষ্ঠী মজদুৰ শ্ৰমিকসকল এই একেটা অৱস্থাতে যেন ব্ৰিটিছৰ দিনৰ যিটো অৱস্থা সেইটো অৱস্থাৰ পৰা অলপ কিছু উন্নত হৈছে লিখা পঢ়া কৰিছে বাগিচাবিলাকক স্কুল খুলি দিছে কিন্তু সেই স্কুলবোৰ কেনেকৈ চলিছে বা কিমান পৰিচালনা ভাল হৈছে সেইখিনি আমি নিশ্চয় খবৰ ৰাখিছোঁ জানো গতিকে আমি এটা আশা কৰিছোঁ যে আমাৰ মানুহখিনিক সকলোৱে চিনি পাওঁ আমাৰ চাহ জনগোষ্ঠী এই সম্প্ৰদায়টোৰ এই মানুহখিনিয়ে যিখিনি কষ্ট কৰি আমাৰ চৰকাৰৰ যিটো এটা মূলধন এটা ডাঙৰ মূলধন তেওঁলোকে আহৰণ কৰি দিছে চাহ বাগিচাৰ পৰা তেওঁলোকে যিখিনি পইচা পাতি আহৰণ কৰিছে দেশ চলাবৰ কাৰণে দেশৰ কাৰণে মানুহখিনিৰ কাৰণে কিন্তু তেখেতসকলে তাৰ বিনিময়ত কিমানখিনি সুবিধা পাইছে বা কিমানখনৰ তেওঁলোকৰ উন্নত এটা জীৱন যাপন হৈছে সেইখিনিও আমি চিন্তা কৰিবলগীয়া বিষয় গতিকে আমি এই জনগোষ্ঠীৰ পৰা যিজন শ্বহীদ আমাৰ অসমৰ দ্বিতীয়জন চাহ জনগোষ্ঠীৰ দ্বিতীয়জন শ্বহীদ প্ৰথমজন শ্বহীদ আমাৰ তেজপুৰৰ মাঙৰি ওলাই পুৰভাই মালতী মেম তেখেত প্ৰথম শ্বহীদ এইজন হৈছে আমাৰ দ্বিতীয় শ্বহীদ গতিকে আমি এই শ্বহীদজনক যেতিয়া আমি সন্মান কৰিব জানিম আপোনালোকে চিন্তা কৰক আজি আমি বহুত কথা জানিছোঁ আপোনালোকে বহুত কথা জানিছে কিন্তু সেই সময়ত যেতিয়া স্কুল নাছিলে পঢ়া শুনা নাছিলে কোনো কথা নাছিলে ব্ৰিটিছে চিধা চাবুকৰে মৰিয়াবলৈ আহে অত্যাচাৰ কৰে সেই সময়টো যে সেইকেইজন মানুহে ইমান সাহস কৰিছিলে তেওঁলোকে ইমান সাহস কৰিছিলে তেওঁলোকে ইমান নিষ্ঠাৰে দেশৰ কাৰণে কাম কৰিবলৈ ওলাই আহিব পাৰিছিলে তেওঁলোকে ভয় নকৰিছিলে মনে মনে কষ্ট কৰি তেওঁলোকে খোজ কাঢ়ি কাঢ়ি ইঠাই বা ইঠাইলে গৈছিলে সংগঠন কৰিছিলে তেওঁলোকে মানুহক বুজাইছিলে মানুহক শিকাইছিলে এইখিনি কথা কৰিবলৈ তেওঁলোকৰ যিটো এটা মন আছিলে তেওঁলোকৰ যিটো ত্যাগ আছিলে তেওঁলোকে যি কৰিবলৈ ওলাই অহাৰ এটা সাহস কৰিছিলে সেইটো কিমান আমি শ্ৰদ্ধা জনাবলগীয়া সেইটো কিমান ডাঙৰ এটা কথা আমি ভাল মানুহে ডাঙৰ মানুহে আমি এইখিনি কৰিব নোৱাৰোঁ কিন্তু তেওঁ এজন সাধাৰণ ব্যক্তি হৈ পেলাই সেইখিনি কাম কৰিছিলে আৰু এনেকৈ এটুক দুটুক কৰি যেনেকৈ সাগৰৰ পানী বৰষুণৰ পানী পৰি সাগৰ হয় তেনেকৈ আমাৰ সেই সময়ৰ পৰা কিছু ভাল মানুহে যিখিনি কাম কৰি আহিলে সেইখিনি কাৰণে আজি আমি এখন সমাজ পাইছোঁ এখন ঘৰ পাইছোঁ এখন ঠাই পাইছোঁ আমাৰ মাটিৰ দৰৰ ঠাইখনত আমি নিজে থিয় হ'বলৈ আমি সক্ষম হৈছোঁ গতিকে সেইজন মানুহক আমি শ্ৰদ্ধা কৰিব লাগিব সেইজন মানুহৰ বিষয়ে আমি জানিব লাগিব সেইজন মানুহক আমি সন্মান কৰিব লাগিব আৰু তাৰ লগে লগে আমি দেশৰ যিমানখিনি শ্বহীদ হৈছে আমাৰ মাজৰ মানুহখিনি ব্যক্তিখিনি সেইখিনিলৈ আমি
নিশ্চয় সদায় আমি শ্ৰদ্ধা জ্ঞাপন কৰিম, সদায় আমি তেওঁলোকৰ আশীৰ্বাদ বিচাৰিম। আজি আপোনালোকৰ ইয়াত আহি এই অনুষ্ঠান কৰিবলৈ পাই আমি অত্যন্ত সুখী হৈছোঁ।